হয়, ৰাজ্য কপাই যোৱা যোৱাকালি যিটো ঘটনা সংঘটিত হৈছিল ধিঙৰ বটদ্ৰৱাৰ বটদ্ৰৱাৰ আৰক্ষী থানা যোৱাকালি অগ্নি সংযোগ কৰি একাংশ দুৰ্বৃত্তই সেই থানাখন জ্বলাই দিয়া গৈছিল আৰু জ্বলাই দিয়াৰ পিছত আজি তাৰিখত দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগত সেই যিসকল অভিযুক্ত আছে অভিযুক্ত ঘৰত আজি আৰক্ষী প্ৰশাসনে তেনেকৈ উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। মই সামন্তৰাল দৃশ্য মই সতীৰ্থক দেখাবলৈ অনুৰোধ জনাম। আজি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছে অসম আৰক্ষী এটা বৃহৎ দলে আহি পেলাই সেই তেওঁলোকৰ যিসকল অভিযুক্ত আছে অভিযুক্ত ঘৰত তেওঁলোকে উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। আৰু এনেদৰে যি যোৱাকালি যিজন লোক হত্যা মৃত বুলি আমি গম পাইছিলোঁ আৰু তাৰপিছত তেওঁলোকৰ অভিযুক্ত যি আছিলে পৰিয়ালৰ লোক আছিলে সেই পৰিয়ালৰ লোকৰ ঘৰত আহি পেলাই আজি পুৱাৰ ভাগত এনেদৰে আৰক্ষী প্ৰশাসনে আহি পেলাই তেওঁলোকে নগাঁও আৰক্ষী প্ৰশাসন তথা ধিং আৰক্ষী প্ৰশাসনে এনেদৰে আহি পেলাই তেওঁলোকে উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে আৰু সকলো ঘৰৰ যিসমূহ আজব আছিলে সেই সমস্ত আজব তেওঁলোকে ধ্বংস কৰি দিয়া দেখিবলৈ পোৱা গৈছে। আৰু বুলডোজাৰ সহায়ত তেওঁলোকে এনেদৰে ঘৰৰ সমস্তখিনি ধ্বংস কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু মৃত যি শফিকুল ইছলাম আছিল শফিকুল ইছলামৰ যিসকল ভাতৃদ্বয় আছিলে ইমৰান আলী আৰু মজিবুৰ ৰহমান আছিলে সেই মজিবুৰ ৰহমানৰ ঘৰৰ সেই সামগ্ৰিক পৰিৱেশ মই সত্যক দেখাবলৈ অনুৰোধ জনাম আৰু টাইম এটৰ দৰ্শকসকলক সেই সামগ্ৰিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ। আজি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছে যি বটদ্ৰৱা যি কালি বটদ্ৰৱা আৰক্ষী থানাত যি ঘটনা সংঘটিত হৈছিল আৰক্ষী থানা জ্বলাই দিয়াৰ দৰে এক জঘন্য ঘটনা সংঘটিত হৈছিল এটা হত্যাকাণ্ডক লৈ পেলাই আৰু এটা যি হত্যাকাণ্ড হৈছিল সেই হত্যাকাণ্ডক কেন্দ্ৰ কৰি আৰু আৰক্ষী থানা জ্বলাই দিয়া গৈছে। তাৰ জ্বলাই দিয়াৰ পিছ মুহূৰ্তত আজি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছে আজি যিজন লোক মৃত হৈছিলে শফিকুল ইছলাম আৰু সেই শফিকুল ইছলামৰ যিসকল ভাতৃদ্বয় আছিলে ভাতৃদ্বয় ইমৰান আলী আৰু মজিবুৰ ৰহমানৰ বাসগৃহ ইতিমধ্যে ধ্বংসস্তূপত পৰিণত হৈছে আৰু আৰক্ষী প্ৰশাসন নগাঁও আৰক্ষীয়ে আজি বৃহৎ এটা দলে আহি পেলাই তেওঁলোকৰ সেই ঘৰসমূহ আজি উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। ভাঙি ছিঙি লণ্ড ভণ্ড কৰি যিসমূহ ঘৰৰ যি আজব আছিলে সমস্তখিনি এটা ধ্বংসস্তূপত পৰিণত হৈছে আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে। আৰু যোৱাকালি তিনিজন লোকক আৰক্ষীয়ে আটক কৰিছিলে কিন্তু যোৱা নিশা আমি গম পোৱাৰ মতে আৰু যোৱা নিশা আমি গম পাইছোঁ যে ইয়াৰে যিসকল অভিযুক্ত আছিলে সন্দেহজনক যিসকল অভিযুক্ত আছিলে অভিযুক্ত 14 লোকক ইয়াৰ পৰা আটক কৰা দেখিবলৈ পোৱা গৈছে আৰক্ষী প্ৰশাসনে। কিন্তু এই মুহূৰ্তত আৰক্ষী প্ৰশাসনে যিদৰে ভূমিকা গ্ৰহণ কৰিছে এই ক্ষেত্ৰত কিন্তু এটা বিশেষভাৱে এটা বিশেষ ভূমিকা গ্ৰহণ কৰিছে বুলি ক'ব লাগিব। আৰু ইয়াৰে যিসকল স্থানীয় লোক আছে স্থানীয় লোকসকলে কিন্তু এই ক্ষেত্ৰত কিন্তু কোনো কি কয় বা এই ক্ষেত্ৰত কেনেধৰণৰ এটা মতামত আগবঢ়ায় কিন্তু সামগ্ৰিক পৰিৱেশ সেই ক্ষেত্ৰত এটা বিশেষ আমি কথা জানিবলৈ চেষ্টা কৰিম। যিহেতুকে ইয়াৰে আপুনি স্থানীয় লোক হয় আৰু স্থানীয় লোক হিচাপে যোৱাকালি এটা ঘটনা সংঘটিত হৈছিল বটদ্ৰৱা আৰক্ষী থানা জ্বলাই দিয়া গৈছিল আৰু আজি তাৰিখত দেখিবলৈ গৈছে চালনাবুৰি যি শফিকুল ইছলাম আছিল তেওঁ মৃত হৈছিল যোৱাকালি সেয়া শফিকুল ইছলাম মৃত হোৱাৰ পিছতে কিন্তু যোৱাকালি আৰক্ষী থানা জ্বলাই দিয়া গৈছিল আৰু আজি তাৰিখত শফিকুল ইছলামৰ পৰিয়ালৰ বাসগৃহ এনেদৰে উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। কি ক'ব আচলতে? হয়, কালি যিটো ঘটনা হৈছে সেইটো আমি মানে দুৰ্ভাগ্যজনক মানে আমি কৈছোঁ আৰু মানে গৰিহণাৰ যোগ্য হয় কাৰণ থানাটো জ্বলাই দিয়াটো আমি কেতিয়াও নিবিচাৰোঁ আৰু থানা হৈছে আমাৰ কাৰণে থানাটো জ্বলাই দিয়া থালাত আক্ৰমণ কৰাটো আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ এইটো গৰিহণাৰ যোগ্য। কিন্তু সেইটো মানে অজুহাত লৈ আজি মানে প্ৰশাসনে তিনিটা ঘৰ তিনিটা বাৰী যেতিয়া মানে উচ্ছেদ কৰিলে বুলডোজাৰ লগাই এইটো আমি বুজিব পৰা নাই। এইটো প্ৰশাসনেতো এইটো চৰকাৰী মাটি নহয় এইটো মেডিপাট্টা মাটি আমি গম পাওঁ আৰু মানে উচ্ছেদ কৰিবলৈ হ'লে আগতে জাননী দিব লাগে কিন্তু জাননী দিয়া নাই এনেই মানে সোনকালে আহি মানে ঘৰ বাৰী মানে বুলডোজাৰ লাগে মানে উচ্ছেদ কৰিলে এতিয়া আমি চালোঁ মানে আপোনাৰ চাই আছে যেতিয়া নেকি উচ্ছেদ কৰিছে আৰু উচ্ছেদ কৰাৰ সময়খিনিও স্থানীয় লোক বা আমাৰ স্থানীয় লোকক কিন্তু ইয়াতে ভিতৰত প্ৰৱেশ কৰিব দিয়া নাছিলে দুই আঢ়ৈ কিলোমিটাৰ আঁতৰলৈকে কিন্তু তেওঁলোকে এটা আবদ্ধ কৰি ৰাখিছিলে ইয়াৰ ভিতৰলৈ সোমাব দিয়া নাছিলে সেই ক্ষেত্ৰত কি ক'ব কিহৰ কাৰণে তেনেকৈ কৰিব সেইটো প্ৰশাসনে জানে প্ৰশাসনে এতিয়া মানে গাঁৱৰ লোক তেতিয়া সাংবাদ মাধ্যমৰ লোককো ইয়াত মানে ভিতৰত প্ৰৱেশ কৰাটো ইয়াতে বাধা প্ৰদান কৰিছিল। আপোনালোকৰ স্থানীয় লোক হিচাপে বৰ্তমান সময়ত কি বিচাৰে? ইয়াৰ আমি এটা মানে স্থানীয় লোক হিচাপে ন্যায় তদন্ত বিচাৰ যোন দোষী যে আৰক্ষী দোষী আৰক্ষীয়ে শাস্তি হ'ব লাগে আৰু যিবিলাক থানাক মানে দুষ্কৃতিকাৰীয়ে মানে থানা জ্বলাই দিয়ে থানাত আক্ৰমণ কৰে সেইবিলাকৰ ন্যায়িকভাৱে আমি শাস্তি বিচাৰোঁ। আৰু যোৱাকালি মজিবুৰ ৰহমানক কিন্তু ধিং বটদ্ৰৱা আৰক্ষীয়ে বা নগাঁও আৰক্ষীয়ে আটক কৰিছে আৰু আজি তাৰিখত মজিবুৰ ৰহমানৰ বাসগৃহ এনেদৰে উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। হয়, যিবিলাক মানে মজিবুৰ ৰহমান যিজন মানে অভিযুক্ত তেওঁক আটক কৰিছে তেওঁ এতিয়া মানে আৰক্ষী জিম্মাত আছে কিন্তু সেই আৰক্ষী জিম্মাত থকা ব্যক্তিৰ ঘৰ এতিয়া মানে উচ্ছেদ কৰিছে এইটো আমি মানে বুজিব পৰা নাই। এইটো আমি ন্যায়িকভাৱে তদন্ত হ'ব লাগে মানে আৰু এই কামটো প্ৰশাসনে কৰাটো আমি নিবিচাৰিছিলোঁ মানে এইটো আমি বুজিব পৰা নাই কেনেকৈ মানে আৰক্ষীয়ে কৰিলে। হয়,
যোৱাকালি যিটো ঘটনা সংঘটিত হৈছিল সংঘটিত ঘটনাটোৰ ক্ষেত্ৰত কিন্তু হাজাৰ হাজাৰ লোক তাতে উপস্থিত আছিলে। হয়তো চাগে আপোনালোকৰ ইয়াৰ স্থায়ী বাসিন্দা গোটেইসকল অঞ্চলবাসী, কিন্তু তাৰ ভিতৰত চিনাক্ত হিচাপে 14 বা 18 14 বা 17 এই মুহূৰ্তলৈকে আটক কৰিছে। কিন্তু বাকীসকলে এই কথা আপোনাৰ গাঁৱৰ স্থায়ী বাসিন্দা নে অন্য লোক? তেওঁলোক স্থায়ী বাসিন্দা হিসাবে আমি কব নোৱাৰোঁ। আমি মানে স্থায়ী বাসিন্দা হিসাবে আমি দেখা নাই, মানে যোনবিলাক মানুহে থানাত আক্ৰমণ কৰিছে এইবিলাক মানুহ মানে এতিয়া বিতীয় প্ৰতিৰোধ আছে, বিতীয় প্ৰতিৰোধ চাই মানে চৰকাৰে মানে তদন্তৰ আওতাত নি সেইবিলাক উলিয়াই মানে শাস্তি দিব। যদি আমাৰ স্থানীয় হয় স্থানীয়সকলকো দিব, আৰু যদি স্থানীয় নহয় কোনবিলাক আছে এইবিলাক মানে প্ৰশাসনৰ দায়িত্ব। এতিয়া হয় যোৱাকালি যিটো অভিযোগ উত্থাপন কৰিছে যে শফিকুল ইছলামৰ মৃত্যুৰ ক্ষেত্ৰত ইয়াতে আৰক্ষী প্ৰশাসনৰ এটা মই মতালিকা তেওঁ হত্যা হ'ব লগা হ'ল, সেই ক্ষেত্ৰত আপোনালোকৰ স্থানীয় বাসিন্দাজনে কি ক'ব? সেই বিষয়ে আমি কি ক'ম, এতিয়াতো আৰক্ষীৰ মানে জিম্মাত মানুহটো মৃত্যুবৰণ কৰিছে, আৰক্ষীৰ জিম্মাত মৃত্যুবৰণ কৰিছে, সেইটো মানে স্থানীয় মানে পৰিয়ালৰ লোকসকলে এইটো ক্ষোভিত হৈছে, সিহঁতে মানে ইয়াত মানে অভিযোগ উত্থাপন কৰিছে। সেই বিষয়ে আমি একোৱে নাজানো, আমি কালি ঘৰত নাছিলোঁ, কেনেকৈ মৰিছে কি হৈছে সেইবিলাকে আমি নাজানো। হয় নিশ্চয়কৈ এনেদৰে যিসকল স্থানীয় লোক আছিলে, যি স্থানীয় লোক আছে, স্থানীয় লোকসকলে তেওঁলোকে মত পোষণ কৰিছে, আৰু বৰ্তমান সময়ত যি বুলডোজাৰ লগাই পেলাই তেওঁলোকৰ যি শফিকুল ইছলামৰ যি পৰিয়ালৰ লোক আছে, পৰিয়াল লোকৰ বাসগৃহ এনেদৰে তছনছ কৰি পেলালে, সমস্তখিনি ধ্বংসস্তূপে পৰিণত কৰিছে, আৰু বৰ্তমান সময়লৈকে 17 লোকক মানে 17 লোকক ইয়াতে আটক কৰা দেখিবলৈ পোৱা গৈছে নগাঁও আৰক্ষীয়ে। কিন্তু এটা দুৰ্ভাগ্যজনক বিষয়, এগৰাকী কিশোৰী আৰু লগত এগৰাকী মহিলাই বটদ্ৰৱা আৰক্ষী থানাখিনি জ্বলাই দিয়া দেখিবলৈ পোৱা গৈছিল, আৰু সেই সমগ্ৰ দৃশ্যখিনি কেমেৰাত বন্দী হৈছিল। বন্দী হোৱাৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি এটা তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। কিন্তু আৰক্ষী থানাখন জ্বলাই দিয়াৰ যেন এতিয়া অসম এতিয়া মানে অসমৰ বিভিন্ন প্ৰান্তত এটা ইয়াত এটা প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যে আৰক্ষী থানাখন আৰক্ষী প্ৰশাসনৰ নিচিনা, যিয়ে নেকি আমাক সমস্ত যিয়ে নেকি আমাক সকলো সময়তে আমাক সংৰক্ষণ কৰে, সেই সংৰক্ষণস্থলীয়ে যেন ধ্বংস কৰি পেলালে, আৰু তাৰে পৰিণতিস্বৰূপে আজি পুৱাৰ ভাগত দেখিবলৈ পোৱা গৈছে যিসকল অভিযুক্ত আছিলে সেই অভিযুক্ত ঘৰত আজি দেখিবলৈ পোৱা গৈছে। পুৱাৰ ভাগতে তেওঁলোকে এনেদৰে যি শফিকুল ইছলামৰ যি পৰিয়ালৰ লোক আছে, পৰিয়ালৰ লোকৰ বাসগৃহ ধ্বংস কৰা দেখিবলৈ পোৱা গৈছে, আৰু ইয়াৰে শফিকুল ইছলামৰ পৰিয়ালৰ লোকৰ যিসমূহ ঘৰৰ যিসমূহ সা সামগ্ৰী আছে, আৰু বিশেষকৈ ক'ব লাগিব ইয়াৰে তেওঁলোকৰ ঘৰত কণ কণ ছাত্ৰ ছাত্ৰীও আছে, ল'ৰা ছোৱালী আছে, সন্তান আছে, কিন্তু সন্তানৰ যিসমূহ চাইকেল আছিল বা ইত্যাদি যিসমূহ আছিল সমস্তখিনিও কিন্তু আপোনাৰ ধ্বংস স্তূপত পৰিণত হৈছে। কিন্তু এনেদৰে আজি পৰৱৰ্তী সময়ত বুজিবলৈ পৰা যাব যে অসম আৰক্ষীয়ে এই ক্ষেত্ৰত কেনেদৰে ভূমিকা গ্ৰহণ কৰে, বা এনেদৰে দেখিবলৈ পোৱা গৈছে আৰু যিসমূহ খোৱাৰ সামগ্ৰীৰ পৰা আৰম্ভ কৰি যিখিনি বাচন বৰ্তন বা মানে মুঠৰ ওপৰত ক'বলগীয়া হ'লে এফালৰ পৰা সমস্তখিনি তেওঁলোকে ধ্বংসস্তূপে পৰিণত কৰি গ'ল। বুলডোজাৰ লগাই তেওঁলোকে শফিকুলৰ পৰিয়ালৰ বাসগৃহ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত কৰিলে, আৰু এনেদৰে অসম আৰক্ষীৰ ক্ষেত্ৰত আৰু যি যোৱাকালি যিটো ঘটনা সংঘটিত হ'ল, বটদ্ৰৱা আৰক্ষী থানা জ্বলাই দিয়া, বটদ্ৰৱা ঐতিহ্যমণ্ডিত যি থানা আছিলে থানা জ্বলাই দিয়াৰ পৰিপ্ৰেক্ষিতত আজি তাৰিখত কিন্তু এক ভয়ানক পৰিৱেশ দেখিবলৈ পোৱা গৈছে। পুৱাৰ ভাগত আজি অসম আৰক্ষী তথা ধিং আৰক্ষী তথা নগাঁও আৰক্ষীয়ে এনেদৰে শফিকুল ইছলামৰ পৰিয়ালৰ বাসগৃহ উচ্ছেদ কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু ইয়াৰ সঠিক তদন্ত বিচাৰিছে বৰ্তমান স্থানীয় লোকে, আৰু পৰৱৰ্তী সময়ত বুজিবলৈ পোৱা যাব ইয়াৰ ৰহস্যৰ আঁৰত কি আছে, আৰু বৰ্তমান যি অভিযোগ উত্থাপন কৰিছে শফিকুল ইছলাম যি মৃত বুলি যি হত্যা নে তেওঁক এটা পৰিকল্পিত হত্যা, সেই ক্ষেত্ৰত কিন্তু বৰ্তমান সময়লৈকে এটা চেপা উত্তেজনা বিৰাজ যে হৈছে, সেই কথা কিন্তু না কৰিব নোৱাৰি।